आदरणीय अपना सोरपत्र के एमएलए श्री विश्वजीत फुकान जी का जन्मदिन के उपलक्ष्य में एक प्लांटेशन ड्राइव किया था हम सीआरपीएफ का सेक्टर ऑफिस उरियंग घाट में। तो सिविल जनता सभी हमारे साथ मिलके प्लांटेशन ड्राइव में शामिल हुआ, बहुत अच्छा महसूस हुआ। हम इसी संदेश देते हैं एमएलए सर को, उनका जन्मदिन के ऊपर उनका जो अच्छा डेवलपमेंट जो काम कर रहे हैं उसको और आगे अच्छे से करने के लिए और उनको दिया जाए और बढ़िया से बढ़िया अपने इस एरिया को डेवलप करने के लिए उनका उनकी तरफ से जो प्रयत्न जारी है वो और जारी किया जाए। थैंक यू। खरपथार समष्टि आदरणीय विधायक श्रीमान विश्वजीत फुकनर आज 52তম জন্মদিবস। সেই দিবসৰ লগত সংগতি ৰাখি উৰিয়ামঘাট অঞ্চলত খুব নতুনকৈ গঠন হোৱা এটি খেতিয়কৰ লগত সম্বন্ধ থকা ফাৰ্মাৰ্ছ ইণ্টাৰেষ্ট গ্ৰুপ স্বৰাজৰ এই কাৰ্যসূচীত উপস্থিত থাকিবলৈ পাই খুবেই আনন্দিত হৈছোঁ। ইয়াত আমাৰ উৰিয়ামঘাটৰ চি আৰ পি এফ কেম্পৰ ছেক্টৰ কমাণ্ডেণ্ট ছাৰ, উৰিয়ামঘাট হস্পিটেলৰ ধ্ৰুৱজ্যোতি শইকীয়া ছাৰ, উৰিয়ামঘাট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰাজীৱ ইংটি ছাৰে সহযোগ কৰিলেহি। তেওঁলোকে একো একোটাকৈ গছপুলি ৰোপণ কৰিলে আৰু আমাৰতো ক'বলগীয়া বিশেষ নাই, তথাপিও এই সুযোগতে আমাৰ আদৰণীয় বিধায়ক মহোদয়ৰ জন্মদিনৰ আমি গোটেই গ্ৰুপৰ হৈ অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ। তেখেত সুস্বাস্থ্যৰ গৰাকী হওক আৰু তেখেতৰ অনুপ্ৰেৰণাতে আমি এইদৰে আগবাঢ়িবলৈ আজি সক্ষম হৈছোঁ। তেখেতক ভগৱানে কুশলে ৰাখক, ধন্যবাদ। সন্মানীয় বিধায়ক জননেতা বিশ্বজিৎ ফুকনদেৱৰ আজি 9 জানুৱাৰী জন্মতিথি। জন্মতিথি উপলক্ষে আমাৰ নৱগঠিত স্বৰাজ গ্ৰুপৰ দ্বাৰা এটা বৃক্ষৰোপণ কাৰ্যসূচী আয়োজন কৰা হয় উৰিয়ামঘাট হস্পিটেল প্ৰাংগণত, আৰু লগতে আমি উৰিয়ামঘাট শিৱ মন্দিৰত তেওঁৰ কুশল কামনা কৰি 53 গছী বন্তি প্ৰজ্বলন কৰোঁ আৰু লগতে তেওঁ সুস্বাস্থ্যৰ দীৰ্ঘায়ু কামনা কৰোঁ। তেওঁ সৰুপথাৰ সমষ্টিৰ উন্নয়নৰ কাৰণে যি দিন ৰাতি প্ৰচেষ্টা কৰি আছে সেই প্ৰচেষ্টাত আমাৰ এই মাত্ৰ এটা ক্ষুদ্ৰ উপহাৰ তেখেতৰ বাবে, আৰু আমি কামনা কৰোঁ যাতে তেওঁ এনেদৰে আমাৰ সৰুপথাৰখন উন্নয়নৰ এক নতুন দিগন্তলৈ আগবঢ়াই লৈ যায়। আৰু তেওঁ লগতে বৰ্তমান স্বাস্থ্যজনিত সমস্যাত ভুগি আছে, তো আমি সকলোৱে প্ৰাৰ্থনা কৰিছোঁ যাতে তেওঁ অতি শীঘ্ৰে সুস্থ হৈ আকৌ আমাৰ ৰাইজৰ মাজলৈ পুনৰ ঘূৰি আহক। ইয়াকে পিছত আৰু কিবা আকৌ কাৰ্যসূচী আছে? নিশ্চয়, আমাৰ যি স্বৰাজ আমি গ্ৰুপ বনাইছোঁ এই গ্ৰুপটোৱে আমাৰ উৰিয়ামঘাট অঞ্চলৰ বা আমাৰ সৰুপথাৰ সমষ্টিৰ এনেকৈ জনহিতাৰ্থমূলক কাম কৰি যাবৰ বাবে আমি চিৰ প্ৰতিজ্ঞ। আমি এনেধৰণৰ কামবিলাক ভৱিষ্যতেও কৰি থাকিম অনাগত দিনত। আপোনালোকে আকৌ ক'ত বৃক্ষৰোপণ কৰিব? এতিয়া আমাৰ পৰৱৰ্তী পদক্ষেপ, পৰৱৰ্তী যিটো আমাৰ অনুষ্ঠান আছে, কাৰ্যসূচী আছে, আমাৰ উৰিয়ামঘাট চি আৰ পি কেম্পৰ তাতে আমি বৃক্ষৰোপণ কৰিম।